কমেডি কিং রাজু শ্রীবাস্তবলৈ শ্রদ্ধাঞ্জলি জনাইছো কিন্তু কমেডি কিং রাজু শ্রীবাস্তবৰ মৃত্যুৰ হৈতে সম্পৰ্কিত এটা গুৰুত্বপূৰ্ণ তথ্য হৃদৰোগৰ বিষয়ে বা হার্ট এটাকৰ বিষয়ে আপুনি ইতিমধ্যে গম পাই কে কে 53 বছৰ বয়সত হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু কাকৱালি লৈছিল তাৰ পিছত কানাড়া অভিনেতা পুনীত ৰাজকুমাৰৰ 44 বছৰ বয়সত মৃত্যু আপুনি গম পাই 40 বছৰ বয়সত মৃত্যু হৈছে অভিনেতা সিদ্ধার্থ শুক্লাৰ মিৰ্জাপুৰৰ অভিনেতা ব্ৰহ্মা মিশ্ৰৰ 36 বছৰ বয়সত মৃত্যু হৈছে প্ৰযোজক ৰাজকৌশলৰ 50 বছৰ বয়সত মৃত্যু হৈছে এনে উদাহৰণ হয়তো আপুনিও দেখিছে কম বয়সত হৃদৰোগত আক্ৰান্ত হৈ মৃত্যুক আকোৱালি লোৱা যুৱচামৰ সংখ্যা আমাৰ দেশত ক্ৰমাৎ বৃদ্ধি পাইছে এতিয়া যদি পৰিসংখ্যাৰ ফালৰ পৰা চাই তেনেহলে দেখিব যুৱচামৰ মাজত হৃদৰোগৰ প্ৰৱণতা হঠাৎ বৃদ্ধি পাইছে 2006 পৰা 2016 লৈ বছৰি 2% যুৱচামৰ মাজত হৃদৰোগ বৃদ্ধি হৈছে 40 বছৰৰ তলৰ লোকৰ মাজতো বৃদ্ধি পাইছে হৃদৰোগজনিত ৰোগ উচ্চ ৰক্তচাপ মধুমেহ ধূম্ৰপানৰ আধিক্য কাৰণ হৈছে বহুতৰে বাবে হাৰ্ট এটেক হোৱা প্ৰতি 5জনৰ এজনেই কম বয়সীয়া এতিয়া কথা হ'ল যদি স্বাস্থ্য বিশেষজ্ঞৰ বিশ্লেষণ মতে কি হ'ব পাৰে লাইফষ্টাইলজনিত ৰোগ হিচাপে যুৱচামতো হৃদৰোগ বৃদ্ধি পাইছে অধিক ধূম্ৰপান মদ্যপান খাদ্যত কলেষ্ট্ৰল কাৰক হৃদৰোগৰ অনিদ্ৰা অধিক মানসিক উদ্বেগো কাৰক হ'ব পাৰে হৃদৰোগৰ 50% লোকৰ 50 বছৰ পূৰ্বে হৃদৰোগ হয় 25% লোকৰ 40 বছৰ পূৰ্বে হৃদৰোগ হোৱা বুলি কোৱা হৈছে হৃদৰোগ এতিয়া 60 বছৰ বয়সৰ পিছত চিন্তাৰ কথা নহয় হৃদৰোগ এতিয়া বৃদ্ধ বয়সৰ বেমাৰ নহয় যুৱকৰ শৰীৰতো হৃদৰোগে দেখা দিছে আৰু এই প্ৰশ্নটো এতিয়া আপোনাক কৰিব খুজিছোঁ কিয় সাধাৰণ যুৱচামৰ বহুতেই এনে লাইফষ্টাইলজনিত হৃদৰোগৰ চিকাৰ হৈছে চেলিব্ৰিটিসকলৰ মাজত কিয় বৃদ্ধি পাইছে হৃদৰোগ সেই কথা যদি কোৱা যায় দৈনিক ঘণ্টা পৰ্যন্ত জিমত কটায়ো চেলিব্ৰিটিসকল হৃদৰোগৰ পৰা পৰিত্ৰাণ পোৱা নাই কথাটো হ'ল চেলিব্ৰিটিসকলৰো বেছিভাগৰে ষ্ট্ৰেছ বা উদ্বেগ অধিক হৈছে টোপনিৰ পৰিমাণ হ্ৰাস পাইছে দুপৰ নিশালৈ ব্যস্ত থকা আদিয়ে বহু চেলিব্ৰিটিৰ স্বাভাৱিক জীৱন প্ৰক্ৰিয়াত জটিলতা আনিছে শুনি যাবলৈ কেৱল চেলিব্ৰিটিৰ বেমাৰ হৈ থকা নাই এই হৃদৰোগ এতিয়া মানুহৰ স্বাভাৱিক জীৱন যাত্ৰা নাই বুলিবই পাৰি উদ্বেগ সকলোৰে আছে খাদ্যভাসৰ দুখ বেছিভাগ লোকৰে আছে শাৰীৰিক পৰিশ্ৰম বহুতৰে নাইকিয়া হৈ গৈছে গতিকে সকলো মিলাই এতিয়া হৃদৰোগ সম্পৰ্কে সচেতনতা বৃদ্ধিৰ সময় আহি গৈছে এতিয়া আমি আপোনাক কেইটামান কথা কওঁ যোৱা 20 বছৰত ভাৰতত 30% পৰ্যন্ত বৃদ্ধি পাইছে হৃদৰোগ ইয়াৰ মূল কাৰণ হ'ল উচ্চ ৰক্তচাপ ধূমপান সুৰাপান আৰু মাত্ৰাধিক জাংক ফুড গ্ৰহণ এই কথা আমি ইতিমধ্যেই কৈছোঁ জাংক ফুড মানে হোটেল ৰেষ্টুৰেণ্ট পোৱা খাদ্য আৰু তাৰপিছত মেণ্টেল ষ্ট্ৰেছ অন্য এক গুৰুত্বপূৰ্ণ কাৰণ 2009 বৰ্ষৰ ভাৰতৰ 7খন মহানগৰত হোৱা এক অধ্যয়নৰ পৰা স্পষ্ট হৈছে 30ৰ পৰা 40 বছৰীয়া 57% যুৱক যুৱতীয়ে মেণ্টেল ষ্ট্ৰেছৰ বাবে হৃদৰোগত আক্ৰান্ত হৈছে 30ৰ পৰা 40 বছৰ বয়সৰ 55% যুৱক যুৱতীয়ে হৃদৰোগত আক্ৰান্ত হোৱা দেখা যায় বহুতেই 7 ঘণ্টাতকৈ কমকৈ হোৱা বাবেও এই ধৰণৰ হৃদৰোগত আক্ৰান্ত হোৱাৰ তথ্য পোৱা গৈছে কিন্তু বাস্তৱ সত্যটো হ'ল আজিকালি এইসমূহ কথা স্বীকাৰ কৰি ল'বলৈ বহুতেই টান পায় মানুহে যদি কোনোবাই আপোনাক সোধে কেনে আছে আপুনি আপুনি অভাৱকৈ কৈ দিয়ে যে মই ঠিকে আছোঁ কিন্তু ভিতৰি ভিতৰি আপুনি ঠিকে নাথাকিব পাৰে আপোনাক আমি ভয় খোৱা নাই সত্যটো ক'ব খুজিছোঁ আৰু সজাগ কৰিব খুজিছোঁ চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহত হোৱা এক অধ্যয়নৰ পৰা স্পষ্ট হৈছে ক'ভিডৰ পিছত দেশত হাৰ্ট এটেক বা হাৰ্ট ফেইল হোৱা লোকৰ সংখ্যা বা শংকা 72% বৃদ্ধি পাইছে আৰু যিসকল ক'ভিডত আক্ৰান্ত হৈছে তেওঁলোকৰ হাৰ্ট ষ্ট্ৰোক হোৱাৰ শংকাও বহু বৃদ্ধি পাইছে এতিয়া আৰু কিছু তথ্য জানি লওক দেশৰ মুঠ মৃত্যুৰ 28% কাৰক হৃদৰোগ প্ৰায় 20 লাখ লোকৰ মৃত্যুৰ কাৰণ হৃদৰোগজনিত ৰোগ এতিয়া মাত্ৰ 3টা কথা আপোনাক কম যি 3টা কথা আপুনি গুৰুত্ব সহকাৰে মানি ল'লে হৃদৰোগৰ পৰা কিছু পৰিমাণে বাচি থাকিব পাৰে পাৰে যদি লাইফষ্টাইল সলনি কৰক ঔষধৰ ব্যৱহাৰ চিকিৎসকৰ পৰামৰ্শ মতে লওক নম্বৰ 2 সপ্তাহত 5 দিন 30 ঘণ্টাৰ এৰোবিক্ছ বা বেগাই খোজ কৰাটো উত্তম পন্থা বুলি আপুনি ধৰিব পাৰে নম্বৰ 2টো আপুনি গম পালে নম্বৰ 3 খাদ্যভাসত আপুনি ফল মূল শাক পাচলি আনক আমি খাদ্য খাব এৰিব নোৱাৰে তেল মছলা নিমখ কমাওক আৰু শেষত আটাইতকৈ ডাঙৰ কথা সুখী হ'বলৈ চেষ্টা কৰক উদ্বেগমুক্ত হয় ধনাত্মক চিন্তাবোৰ কৰক আৰু পৰিয়ালৰ বন্ধুবৰ্গৰ সৈতে সময় কটাওক ভাল চিন্তা মনলৈ আহি থাকিলে ধনাত্মক কথাবোৰেও শৰীৰত বহু বেছি ধনাত্মক প্ৰভাৱ পেলায়